মৰম ছাত্ৰ ছাত্ৰীসকল আহ সপ্তমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকললৈকে মই মৰমো যোৱাটো পাঠত তোমালোকক বতাহ ধুমুহা আৰু ঘূৰ্ণী বতাহৰ বিষয়ে আলোচনা কৰিছিলো ইয়াৰে এই পাঠটো কিছু অংশ অলপ বাকী আছিল এই বাকী থকা অংশৰে আজি আলোচনা কৰিবলৈ আগবাঢ়িছো তোমালোকৰ উম যোৱাটো পাঠত তোমালোকৰ বায়ু চলনৰ বিষয়ে আলোচনা কৰিছিলোঁ বায়ু চলাচল কৰা কেনেদৰে হয় বায়ু উচ্চ চাপৰ পৰা নিম্ন চাপলৈ কেনে গতি কৰে তাৰপিছত কেনেদৰে বায়ুৰ চলাচল হয় তাৰপিছত মৌচুমী বতাহৰ আগমন কেনেদৰে ঘটে আৰু এই মৌচুমী বতাহৰ ফলত আমাৰ কি কি হয় ইয়াৰে প্ৰভাৱ তাৰ পিছত তোমালোকক বায়ু চাপৰ বিষয়ে কোৱা হৈছিল যে বায়ু চাপৰ কাৰণে আমাৰ কি কি ঘটে বা ইয়াৰ ফলত আমাৰ কি কি দেখা পাওঁ বা এনেধৰণৰ কিছুমান কোৱা হৈছিল তাৰপিছতে বায়ু চাপৰ উদাহৰণস্বৰূপে তোমালোকক বিভিন্ন ধৰণৰ উদাহৰণ দিয়া হৈছিল এয়া এটা উদাহৰণ আছে তাৰপিছত ধুমুহাৰ সৃষ্টিৰ বিষয়ে কোৱা হৈছিল ধুমুহা কেনেদৰে সৃষ্টি হয় যে আমাৰ বিভিন্ন ধৰণৰ ধুমুহা আছে এইবিলাক ধুমুহা কিদৰে সৃষ্টি হয় সেই বিষয়ে কোৱা হৈছিল ধুমুহাৰে আৰু এবিধ ধুমুহা আছিল সেইটো হৈছে ঘূৰ্ণী বতাহ আজি ঘূৰ্ণী বতাহৰ বিষয়ে তোমালোকক ক'বলৈ আগবাঢ়িছো বতাহৰে এটা অন্য ৰূপ হৈছে ঘূৰ্ণী বতাহ যিটো বতাহ আগবাঢ়ি যায় সৃষ্টি হয় তাৰ আগতে আমি সেইটো কথা জানি লব লাগিব মেঘ গঠনৰ আগে আগে পানীয়ে বায়ুমণ্ডলৰ পৰা তাপ গ্ৰহণ কৰি বাষ্পলৈ ৰূপান্তৰিত হয় তাৰমানে বৰষুণ যে হয় বৰষুণ হোৱাৰ আগে আগে আচলতে কি কৰে পানীয়ে বায়ুমণ্ডলৰ পৰা আগতে তাপ গ্ৰহণ কৰে তাপ গ্ৰহণ কৰি কি কৰে সেই তাপ গ্ৰহণ কৰি পানীখিনি গৰম হৈ সিটো বাষ্পলৈ ৰূপান্তৰিত হয় আৰু বাষ্্পলৈ ৰূপান্তৰিত হৈ সি মেঘ মেঘ হিচাপে থাকে যেতিয়া জলীয় বস্পই বৰষুণৰ কণিকাৰ ওপৰত পুনৰাই জলীয় অৱস্থা ৰূপান্তৰিত হয় আচলতে বৰষুণ যেতিয়া হব এনেই বৰষুণ নোহোৱাৰ আগলৈকে মেঘত বৰষুণৰ পানীখিনি জলীয় বাস্প আকাৰতে থাকে যেতিয়ালৈকে বৰষুণ নহয় এতিয়া যে আমাৰ বৰষুণ পৰি আছে বৰ্তমান বৰষুণৰ ছিজন এই বৰষুণ পৰে কেনেকৈ আচলতে আমাৰ হয় কি এই মেঘত থকা যিখিনি জলীয় বাস্প যেতিয়া সি আচলতে গোট মাৰে গোট মাৰি তেতিয়া সি জলীয়া অৱস্থালৈ পৰিণত হয় আৰু জুলীয়া অৱস্থা পৰিণত হোৱাৰ লগে লগে আমাৰ ইয়াত বৰষুণ পৰিবলৈ ধৰে যদি তাত বৰষুণৰ মেঘত ঠাণ্ডাৰ পৰিমাণটো কেতিয়াবা যদি বেছি হৈ যায় শূন্য ডিগ্ৰী চেলচিয়াছৰ তলত গুচি যায় তেতিয়াহ'লে তাৰ পৰা আমাৰ শিল বৰষুণ পৰা বুলি আমি কওঁ এতিয়া ঘটনাটো হল যেতিয়া জলীয় বস্প বৰষুণৰ ওপৰত পুনৰাই জলীয় অৱস্থালৈ বৰষুণ পৰে বৰষুণ পৰাৰ বস্তু কৰা বায়ুমণ্ডললৈকে এৰি দিল বায়ুমণ্ডলত ইমান মেঘ ইমান মেঘত আমাৰ যথেষ্ট পৰিমাণে জলীয় বস্পৰ কণিকা আছে এতিয়া ধৰক গোটেই অসমখনত আমাৰ কিমান মেঘ আছে গোটে বরকুণ পরি আছে এই মেঘত যথেষ্ট পরিমাণে আমার জলীয়ব কণিকা আছে জলীয় বাষ্প কণিকা বিলাক গোট মারি বরষুণ কণিকালেক অর্থাৎ জলীয় বাষ্প বরষুণ কণিকালেক রোপণ বিলাক এড়ি দিয়ে এই কলে কি যাব এই এৰি দিয়া তাপে আমাৰ চারিও বায়ুমণ্ডলখিনি বায়ুমন্ডল যথেষ্ট পরিমানে উত্তপ্ত করে তোলে এই উত্তপ্ত হোৱা মানে গৰম হোৱা বায়ুবিলাক আকৌ কি হয় এই গায়ুবিলাক আকৌ ওপৰলৈকে উঠি যায় বায়ু যেতিয়া গৰম হয় সি বায়ু এটা ঠাইত কেতিয়াও নাথাকে কোনোবা এটা ঠাইত আমি যদি জুই ধৰো তেতিয়া জুই ধৰিলে জুইৰ ওপৰত যিখিনি বায়ু গৰম হব সেই বায়ুখিনি এটা ঠাইত ৰখি নাথাকে সেই বায়ুখিনি ওপৰলৈকে গতি কৰে গতিকে একে নিচিনা কথা যেতিয়া এৰি দিয়ে সেই এৰি দিয়া তাপে আমাৰ বায়ুমণ্ডল গৰম কৰে আৰু সেই যিখিনি বায়ুমণ্ডল আমি গৰম হব সেইখিনি কি হব ওপৰলৈকে উঠি যাব উদ্ধগামী হব উদ্ধগামী হোৱাৰ লগে লগে কি হয় উত্তপ্ত বায়ু ওপৰলৈকে উঠিবলৈ বায়ুৰ চাপ কমি ধৰে এটা বায়ুৰ মানে উষ্ণতাৰ লগত বায়ুৰ চাপৰ এটা সাংঘাটিক সম্বন্ধ আছে বায়ু যেতিয়া আমাৰ উষ্ণতা বৃদ্ধি হয় তেতিয়া তাৰ ওলটা এটা প্ৰক্ৰিয়া হয় সেইটো হৈছে বায়ুৰ চাপ কমি সদায় এই ঘটনাটো যেতিয়াই বায়ু চাপ আমাৰ মানে বায়ু গৰম হয় তেতিয়াই বায়ুৰ চাপ কমি যায় তেতিয়া কি হয় যেতিয়া এই বায়ুৰ চাপ কমি যায় মানে যিখিনি ঠাইত বায়ুখিনি গৰম হ'ল পাতল হ'ল ওপৰলৈকে উঠি গুচি গ'ল বায়ুৰ চাপ কমি গ'ল বায়ুৰ চাপ কমি যোৱাৰ লগে লগে কি হয় ওচৰৰ পৰা বায়ু বৰ জোৰত বায়ুৰ চাপ কমা ঠাইলৈকে আহিবলৈ ধৰে এই ঘটনাটো এবাৰ দুবাৰ নহয় পুনৰাই বাৰে বাৰে ঘটি থাকে ইমান ঘটি থাকে যে এই ঘটনাটো বাৰম্বাৰ ঘটা বুলি কয় এইটো বাৰে বাৰে ঘটে এই ঘটনা সমুদায় ঘটনাত এটা নিম্ন চাপৰ সৃষ্টি হয় এটা সাংঘাতিক ধৰণৰ নিম্ন চাপৰ সৃষ্টি হয় আৰু এই নিম্ন চাপৰ ফলতেই কি হয় সেইখিনি ঠাইত বতাহখিনি ঘূৰিবলৈ ধৰে ইমান এটা সাংঘাতিক ধৰণৰ নিম্ন চাপৰ সৃষ্টি হয় যে তাত বতাহখিনি এটা ঠাইত ৰখি নাথাকে পুনৰাই বাৰে বাৰে বিভিন্ন ঠাইৰ পৰা বতাহ খিনি ইয়াত আহিবলৈ ধৰে ইয়াত এই ছবি এনেকুৱাই দেখুৱাই দিয়া হৈছে এনেকুৱা ধৰণৰ ইয়াত ছবিটো ডাঙৰকৈ দেখুৱাই দিয়া হৈছে যে ইয়াত ঘূৰ্ণী বতাহটো এনেকুৱা ঘূৰি ঘূৰি যোৱাৰ কাৰণে আমাৰ ইয়াতে ঘূৰ্ণী বতাহ বুলি কোৱা হৈছে ঘূৰি ঘূৰি সেইটো আগবাঢ়ি বাঢ়ি গুচি যায় সেইটোৰ ওপৰতে আমাৰ ঘূৰ্ণী বতাহটোৰ উম গতি দ্ৰুতিটো নিৰ্ভৰ কৰে কিছুমান ঠাইত কেতিয়াবা এই ঘূৰ্ণী বতাহৰ কোপটো এশ কিলোমিটাৰৰ তলতে থাকিব পাৰে কেতিয়া সি দুশ কিলোমিটাৰ পাৰ হৈ গুচি যাব পাৰে প্ৰতি ঘণ্টা যেতিয়া এই ঘূৰ্ণী বতাহৰ দ্ৰুতিটো বৃদ্ধি পায় তেতিয়াই এই ঘূৰ্ণী বতাহৰ বাবে আমাৰ যিখিনি ঠাইত এই ঘূৰ্ণী বতাহটো এটা ঠাইত ৰখি নাথাকে সদায় ঘূৰি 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 আগবাঢ়ি গুচি যায় আৰু এই আগবাঢ়ি যোৱা অৱস্থাত সকলো বস্তু ঘূৰ্ণী বতাহে উৰুৱাই লৈ যাব পাৰে বিভিন্ন ধৰণৰ ক্ষতি কৰিব পাৰে আমাৰ সমাজ জীৱনৰ গছ গছনি শাক পাচলি আহ আমাৰ ইলেক্ট্ৰিচিটি ইত্যাদি ঘৰ দুৱাৰ ইত্যাদি আমাৰ বিভিন্ন ধৰণৰ ক্ষতি সাধন কৰিব পাৰে এই ঘূৰ্ণী বতাহৰ কেইটামান কাৰক আছে সেই কাৰকেইটাৰ ওপৰত ঘূৰ্ণী বতাহৰ আচলতে দুটিটো নিৰ্ভৰ কৰে এই ধূৰ্ণী বতাহটো কিমান জোৰত হব নে কম হব নে সি আগবাঢ়ি নাযাবও পাৰে নে কিমান জোৰত যাব বা কিমান দূৰ গৈ থাকিব ইয়াৰ কথাটো নিৰ্ভৰ কৰে এইকেইটা এটা হৈছে বতাহৰ দুটি বতাহ কিমান জোৰত বলি আছে বতাহ কিমান জোৰত বহি আছে যে ঘূৰ্ণী বতাহটো বেলেগ আৰু বতাহটো বেলেগ বতাহ খুব জোৰকে বলিব পাৰে তেতিয়া আমি তাক ধুমুহা বতাহ বুলি কওঁ তাক ঘূৰ্ণী বতাহ বুলি নকওঁ অকল ধুমুহা বতা এক ফালৰ পৰা সকলো ধৰণৰ গছ গছনি ভাঙি যাব পাৰে তাৰ লগত বৰষুণ পৰিব পাৰে বিভিন্ন ধৰণৰ শিলো পৰিব পাৰে এই ধুমুহাৰ কথাটো বেলেগ আৰু ঘূৰ্ণী বতাহৰ কথাটো বেলেগ গতিকে সেই বতাহৰ লগতে এই বতাহৰ দ্ৰুতিটো নিৰ্ভৰ কৰিব যে বতাহটো কিমান জোৰত বৈ আছে সেই বতাহে কৰিব আৰু বতাহৰ দিশ বতাহৰ দিশ বতাহ এনেকুৱা কেতিয়াবা এটা দিশৰ পৰা কিছুমান বতাহ বহি থাকে যে পূবৰ পৰা পশ্চিমলৈকে বৈছে বা পশ্চিমৰ পৰা উত্তৰলৈকে বা দক্ষিণৰ পৰা উত্তৰলৈকে বা উত্তৰৰ পৰা দক্ষিণলৈকে সেনেকুৱা বতাহৰ কৰে তাৰোপৰি উষ্ণতা সাধাৰণতে আহ বতাহৰ উষ্ণতাৰ ওপৰত নিৰ্ভৰ কৰে ঘূৰ্ণী বতাহটোৰ কথাটো সেইকাৰণে সাধাৰণতে আমাৰ দেখা যায় যে ঠাণ্ডা দিনত শীতকালত আমাৰ ঘূৰ্ণী বতাহৰ হেৰিটো বৰকে নহয় কাৰণ আমাৰ বায়ুমণ্ডলৰ উষ্ণতাৰ ওপৰত কথাটো নিৰ্ভৰ থাকে আমাৰ গ্ৰীষ্মকালত সাধাৰণতে যেতিয়া উম এতিয়া বাৰিষা কালত আমাৰ সাধাৰণতে যেতিয়াই আমাৰ বৰষুণ হয় তেতিয়া কেতিয়াবা কেতিয়াবা ঘূৰ্ণী বতাহৰ সৃষ্টি হয় কাৰণ আমাৰ বায়ুমণ্ডলৰ উষ্ণতা যথেষ্ট পৰিমাণে গৰম হৈ থাকে এই উষ্ণতাৰ ওপৰতো আমাৰ এই ঘূৰ্ণী বতাহৰ কথাটো নিৰ্ভৰ কৰে যিমানে আমাৰ উষ্ণতা বেছি হব সিমানেই আমাৰ বায়ুমণ্ডল ওপৰলৈকে উঠি যাব বায়ুৰ চাপ সমি যাব আৰু ওচৰৰ পৰা সিমান জোৰকে আমাৰ বতাহ আহিব সিমান নিম্ন চাপৰ সৃষ্টি হব আৰু ধৰক ঘূৰ্ণী বতাহৰ সৃষ্টি হব তাৰ উপৰি আৰ্দ্ৰতাও নিৰ্ভৰ কৰে আৰ্দ্ৰতা আৰ্দ্ৰতাক কয় তোমালোকে নিশ্চয় জানা যে আমাৰ বায়ুমণ্ডলত থকা জলীয় বস্তুৰ পৰিমানেই হৈছে আৰ্দ্ৰতা সেই আৰ্দ্ৰতাৰ ওপৰতো আমাৰ এই ঘূৰ্ণী বতাহৰ কথাটো নিৰ্ভৰ কৰে এই ঘূৰ্ণী বতাহে আমাক বিভিন্ন ধৰণে ক্ষতিসাধন কৰিব পাৰে এই ঘূৰ্ণী বতাহৰ ফলত আমাৰ ঘৰ দুৱাৰ ভাঙি চিঙি যাব পাৰে কিবা কিবি হব পাৰে আৰু সাধাৰণতে আহ সাগৰৰ পাৰৰ অঞ্চলসমূহত যথেষ্ট পৰিমাণে ক্ষতিসাধন হয় আৰু বেছিভাগ ঘূৰ্ণী বতাহৰ সৃষ্টি সাগৰৰ ওপৰতেই হয় কিছুমান আগত ভাৰতৰে উপকূলত আমফান নামৰ এটা ঘূৰ্ণী বতাহে আমাৰ কলিকতা মহানগৰীত বাৰুকৈ ধ্বংসলীলা চলাইছিল ঘৰ দুৱাৰ ভাঙিছিল গছ গছনি ভাঙিছিল বহু মানুহৰ মৃত্যু ঘটিছিল গতিকে আৰু এই বংগোপসাগৰত হোৱা এই ঘূৰ্ণী বতাহৰ সৃষ্টিৰ কাৰণেই বহুতো ধৰণৰ ক্ষতিসাধন হৈছিল আৰু প্ৰায়ে তোমালোকে মন কৰি থাকিবা টিভিৰ বাতৰিত হওক পেপাৰতে হওক পাই থাকিবা যে বিভিন্ন ধৰণৰ সময়ে সময়ে পৃথিৱীৰ বিভিন্ন ঠাইত যিবিলাক ঘূৰ্ণী বতাহ আহি থাকে এই ঘূৰ্ণী বতাহৰ প্ৰায়বিলাক ঘূৰ্ণী বতাহৰ সৃষ্টি কিন্তু মহাসাগৰতেই হয় তাতেই সাধাৰণতে অতিশয় নিম্ন চাপৰ সৃষ্টি হয় আৰু এই নিম্ন চাপৰ কাৰনে অকল ঘূৰ্ণী বতাহে অকল ধুমুহাৰে সৃষ্টি নকৰে যে সাগৰৰ মাজত হোৱা এই ধৰ্মী ঘূৰ্ণী বতাহৰ কাৰণেই সাগৰৰ পৰা জলীয় বস্তৰ তাৰ পৰা যথেষ্ট পৰিমাণে পানী কঢ়িয়াই লৈ আহে বৰষুণো হয় আৰু সেই বিভিন্ন ধৰণৰ বৰষুণৰ কাৰণেই বানপানীৰ সৃষ্টি হয় তাৰোপৰি এই ঘূৰ্ণী বতাহে ঘৰ দুৱাৰ আৰু তাৰোপৰি আন বিভিন্ন ধৰণে ক্ষতিসাধন কৰে এই ঘূৰ্ণী বতাহ হওক পৃথিৱী বিভিন্ন ঠাইত বিভিন্ন নামে জনা যায় আমেৰিকা মহাদেশত ঘূৰ্ণী বতাহক হাৰিকেন বুলি কয় একেটাই বস্তু আমেৰিকাত ইয়াক হাৰিকেন বুলি কয় আকৌ ফিলিপাইন্স আৰু জাপানত এই ঘূৰ্ণী বতাহক টাইফোন বুলি জনা যায় যিটো আমি অসমীয়াত আমি ঘূৰ্ণী বতাহ বুলি কৈ আছো সেইটো আমেৰিকাত মহাদেশত হাৰিকেন আৰু ফিলিপাইন্স আৰু জাপানত ইয়াক টাইফোন বুলি কোৱা হয় ইয়াত পৃথিৱীৰ কিছুমান অঞ্চলৰ হাৰিকেন আৰু ঘূৰ্ণী বতাহৰ কিছুমান অঞ্চলত দেখুওৱা হৈছে পৃথিৱীৰ বিভিন্ন ঠাই যিবিলাক ঠাইত সাধাৰণতে ঘূৰ্ণী বতাহৰ সৃষ্টি হোৱাৰ থল আছে যিবিলাক ঠাইত সাধাৰণতে বৰ্তমানো হৈছে বা আগতেও হৈছিল বা ভৱিষ্যতে হোৱাৰ থল আছে ইয়াত ঘূৰ্ণী বতাহৰ কিছুমান এনেকুৱা অঞ্চল কিছুমান দেখুৱাই দিয়া হৈছে এইবিলাক অঞ্চলত সাধাৰণতে পৃথিৱীৰ ঘূৰ্ণীপতাৰ প্ৰকোপটো সাধাৰণতে বেছি হয় আৰু যিবিলাক হোৱাৰ কাৰণে পৃথিৱীৰ বিভিন্ন ঠাইত এই অঞ্চলবিলাকৰ উপকূল অঞ্চলবিলাকত যথেষ্ট পৰিমাণে ক্ষতিসাধন কৰে আৰু ফলত কি হয় এই ঘূৰ্ণী বতাহটোৰ কোপটো এনেকুৱা হয় সি যিখিনি ঠাইত উৎপত্তি হয় তাৰ কাষৰীয়া অঞ্চলবিলাকত তাৰ ধ্বংসলীলাৰ কোপটো অলপ বেছি হয় বা তাৰ প্ৰভাৱটো অলপ বেছি পৰে আৰু ক্ৰমান্বয়ে এই ঘূৰ্ণী বতাহৰ এটাই কথা সি যদিহে অঞ্চলত তাৰ গতি বেগ দুশ কিলোমিটাৰ আছিল সি গতি কৰি থকা অৱস্থাত তাৰ গতিটো কমিবলৈ ধৰে যদি প্ৰথম অৱস্থাত সি দুশ কিলোমিটাৰ আছিল বেগ তাৰ পিছত সি ডেৰশ হ'বগৈ এশ হবগৈ পয়সত্তৰ কিলোমিটাৰ হ'বগৈ আৰু শেষত গৈ সি একেবাৰে শূন্যতা অৱস্থা প্ৰাপ্ত হ'বগৈ গতিকে কিন্তু প্ৰথমতে কোৱা হৈছে যে ঘূৰ্ণী বতাহৰ তাৰ নিৰ্ভৰ কৰিব এই চাৰিটা বস্তুৰ ওপৰত তোমালোকক সেইকেইটা কোৱা হৈছে বতৰৰ আৰ্দ্ৰতা উষ্ণতা আহ ঘূৰ্ণী বতাহৰ সৃষ্টি বতাহৰ দিশ এইবিলাক কথাই তাৰ ঘূৰ্ণী বতাহটো কিমান দূৰলৈকে যাব আৰু কিমান সময়লৈ তিষ্টি থাকিব আৰু সি কিমান ধৰণে ক্ষতিসাধন কৰিব তাৰ ই গোটেইকেইটা কথাৰ ওপৰত তাৰ নিৰ্ভৰ কৰে ঘূৰ্ণী বতাহৰে এটা ৰূপ সেইটো হৈছে তৰণীটো এই টৰ্নেডৰ সৃষ্টি কেনেদৰে হয় আৰু টৰ্নেডৰ তাৰ প্ৰভাৱটো কি ইয়ে প্ৰকাৰ আচলতে ঘূৰ্ণী বতাহ কিন্তু এই ঘূৰ্ণী বতাহটো দেখাত কেনেকুৱা ই এটা ছাটিৰ নিচিনা হয় প্ৰথমতে তাৰ চুপি এটা মানে কবলৈ গলে এটা চুঙাৰ দৰে তাৰ চুঙাৰ মূৰটো মাটিত থাকে মেঘ বিলাক আৰু সি ক্ৰমান্বয়ে ওপৰলৈকে এডাল গছৰ আকৃতিত দেখা যায় দেখা গৈছে এই এটা এৰ টৰ্ডু প্ৰথম সৃষ্টি হোৱাৰ ইয়াত প্ৰথম ইয়াত মেঘৰ পৰা এনেকে নিম্ন চাপৰ ফলত ঘূৰ্ণী বতাহৰ সৃষ্টি হৈছিল কিন্তু এই ঘূৰ্ণী বতাহটো অকণমান বেলেগ ধৰণৰ কাৰণে এই ঘূৰ্ণী বতাহটোৰে নাম দিয়া হৈছে এইটো ঘূৰ্ণী বতাহৰ টৰ্নেডু এইটো ঘূৰ্ণী বতাহৰ কথাটো হৈছে কেনেকুৱা ই বৰ বেছি দূৰলৈকে আহ নাযায় এই টৰ্নেডু বৰ বেছি দূৰলৈকে নাযায় কিন্তু সি যিটো অঞ্চলৰ যিখিনিলৈকে যায় সেই অঞ্চলটো সি যথেষ্ট ক্ষতিসাধন কৰিব পাৰে টৰ্নেডু কি থাকে টৰ্নেডু এটা প্ৰথম চকু থাকে তাক চকুটো কাক কোৱা হয় প্ৰথম তোমালোকৰ প্ৰশ্ন আহিব পাৰে যে ঘূৰ্ণী বতাহৰ চকু কাক কোৱা হয় যে ঘূৰ্ণী বতাহৰ চকু হৈছে এনেকুৱা যে ই এটা হৈছে শান্ত অঞ্চল যিটো অঞ্চলত আচলতে একদম থাকে ধুমুহাৰ চকু বুলি কোৱা হৈছে আই এই বৃহৎ ঘূৰ্ণী বতাহ বায়ুমণ্ডলত দহৰ পৰা পোন্ধৰ কিলোমিটাৰ গতিৰে ঘূৰ্ণীময়ত বায়ুৰ পুঞ্জীভূত এটা থূপ ধুমুহাৰ চকুৰ ব্যাস দহৰ পৰা ত্ৰিশ কিলোমিটাৰ পৰ্যন্ত হব পাৰে এই অঞ্চলটো মেঘবিহীন আৰু ইয়াক পাতলকৈ বতাহ বলি থাকে শান্ত আৰু নিৰ্মল চকুটোৰ চাৰিওফালে প্রায় এশ পঞ্চাশ কিলোমিটাৰ ব্যাপী মেঘে ঢকা অঞ্চল থাকে এই অঞ্চলত তীব্ৰ গতিযুক্ত বতাহ আৰু প্ৰবল বৰষুণৰ হয়তে ঘন মেঘো থাকে এই অঞ্চলটোৰ পৰা আঁতৰলৈ বতাহৰ সোঁত ক্ৰমান্বয়ে কমি যায় ঘূৰ্ণী বতাহৰ সৃষ্টি এটা জটিল প্ৰক্ৰিয়া এই টৰ্নেডো টৰ্নেডো কেনেকুৱা কোৱা হৈছে যে এইটো যে ই তলৰ পৰা ঘূৰি ঘূৰি এটা চুপিৰ দৰে গৈ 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 ওপৰলৈকে এজোপা গছৰ নিচিনা দেখা কিন্তু সেই যিখিনি ঠাইত উৎপত্তিটো হব তাৰ পৰা টৰ্নেডুৰ এইটোৱেই কথা সি উম তলত থকা বস্তু বিলাক একেবাৰে সকলো বস্তুকে পাক ঘূৰণি খাই উৰুৱাই লৈ যাব পাৰে সেই টৰ্নেডু সৃষ্টি হোৱা অঞ্চলত যদি এটা ঘৰো থাকে আছাম টাইপৰ এটা ঘৰ আছে টিঙৰ ঘৰ আছে বা এখন গাড়ী আছে সেই গাড়ীখনকো সেই টৰ্নেডুটো উৰুৱাই লৈ বহু কিলোমিটাৰ ওপৰত পেলাই দিব পাৰে যদি এটা কিবা জন্তু সেই ঠাইত আছে সেই জন্তুটো জীয়াই জীয়াই তাৰ ছাল বাকতি এৰুৱাই বহুত দূৰত পেলাই দিব পাৰে এই টৰ্নেডুৰ কাৰণে এনেকুৱা হয় যে এখন যদি সাগৰৰ সেনেকুৱা অঞ্চলতে তাত টৰ্নেডুৰ সৃষ্টি হয় তাত এখন জাহাজো বহুত দূৰলৈকে উৰুৱাই লৈ গুচি যাব পাৰে গতিকে টৰ্নেডুৰ প্ৰভাৱটো কিমান কেনেকুৱা ধৰণৰ এইটো তোমালোকে ধৰিব পাৰিলা গতিকে এই টৰ্নেডু সাধাৰণতে সঘনে নহয় ঘূৰ্ণী বতাহটোৰ সৃষ্টি কিন্তু ঘনকৈ হব পাৰে যে প্ৰত্যেক বছৰেই আমি গম পাওঁ যে আমাৰ অসমত ঘূৰ্ণী বতাহ আহে আৰু ঘূৰ্ণী বতাহৰ ফলত আমাৰ বিভিন্ন ধৰণৰ ক্ষতিসাধন হয় বৰষুণ হয় কিবা হয় কিন্তু টৰ্নেডুৰ সৃষ্টি কিন্তু নহয় বহু বছৰৰ মূৰত হব পাৰে বা কিবা হব পাৰে আৰু এই টৰ্নেডুৰ শক্তিটো কিন্তু যথেষ্ট প্ৰবল এটা টৰ্নেডু দ্ৰুতি ঘণ্টাত তিনিশ কিলোমিটাৰ বেগলৈকে হ'ব পাৰে গতিকে তোমালোকে অ ভাবিব নোৱাৰিবা যে এক ঘণ্টাত তিনিশ কিলোমিটাৰ বেগত যদি পাক ঘূৰণি খায় গতিকে সেই ঠাইত থকা বস্তুবিলাক সকলো বস্তু যিকোনো ধৰণৰ বস্তুৱেই এই তৰণেদৈ উৰুৱাই লৈ যাব পাৰে ইয়াৰ ফলত আমাৰ যথেষ্ট ক্ষতিসাধন হ'ব পাৰে আৰু এনেকুৱা ঘটে আৰু এই বস্তুটো আমাৰ ভাৰতবৰ্ষত বিদেশৰ কিছুমান এই টৰ্নেডুৰ সৃষ্টি হোৱা প্ৰায় দেখিবলৈ পোৱা যায় এতিয়া আমি অলপ সাৱধানতাৰ বিষয়ে কবলৈ আগবাঢ়িছো ধুমুহা বতাহ অহাৰ আগজানিনে পাব পাৰো নেকি বা ঘূৰ্ণী বতাহ বা টৰ্নেডু সৃষ্টি ইয়াৰ আগতে আমি সাজু হব পাৰো নেকি ইয়াৰ কাৰণে আমাৰ কিবা উপায় আছে নেকি পৃথিৱীৰ বিজ্ঞানীসকলে এই বিষয়ে যথেষ্ট চিন্তা চৰ্চা কৰি তেওঁলোকে বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰাৰ চেষ্টা কৰিছে এই বিষয়ে বিভিন্ন ধৰণৰ যন্ত্ৰপাতি ব্যৱহাৰ কৰিছে আজিকালি অত্যাধুনিক কিছুমান যন্ত্ৰ ব্যৱহাৰ কৰিছে ৰাডাৰ ব্যৱহাৰ কৰিছে যাৰ দ্বাৰা ঘূৰ্ণী বতাহ অহাৰ এটা পূৰ্বানুমান পোৱা যায় আজিকালি আমাৰ মহাকাশ বিজ্ঞানীসকলে বা চৰকাৰে এই বিষয়ে মানুহক সজাগ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কৃত্ৰিম উপগ্ৰহ মহাকাশলৈ স্বাস্থ্য বিভাগৰো হব পাৰে শিক্ষা বিভাগৰ কাৰণেও হব পাৰে আমাৰ খনিজ সম্পদ উদ্ধাৰৰ কাৰণেও হব পাৰে বা আমাৰ আহ বতৰৰ কাৰণে হব পাৰে তোমালোকে কেতিয়াবা আগতে বাতৰি চাওঁতে দেখিছিলা যে আহ আজি অসমৰ কিমান ঠাইত বৰষুণ দিব কিমান ঠাইত নিদিয়ে তাৰ এটা আগলি বতৰা দিয়ে আৰু মেঘৰ কথাটো দিয়ে সেই কথাটো কেনেকে গম পায় যে বতৰ বিজ্ঞানীসকলে এই কথাটো তেওঁলোকে কৃত্ৰিম উপগ্ৰহৰ ৰাডাৰৰ দ্বাৰা তেওঁলোকে সেই ছবি কিছুমান পায় এই ছবিৰ দ্বাৰা গম পায় যে কোন কোন ঠাইত আজি মেঘ জমা হৈ আছে আৰু মেঘ বিলাক অধ্যয়ন কৰিলে গম পায় যে সেই মেঘৰ পৰা আজি বৰষুণ হ'ব পাৰে নে নোৱাৰি আৰু সেই মেঘত কেনেকুৱা ধৰণৰ এটা চাপ আছে আৰু বায়ুৰ চাপ অধ্যয়ন কৰি কিছুমান কথা তেওঁলোকে অনুভৱ কৰিব পাৰে যে আমাৰ বায়ুৰ চাপ যদি অতি নিম্ন চাপ হয় অতি নিম্ন চাপ হলে তেওঁলোকে গম পায় যে ঘূৰ্ণীবতা অহাৰ সম্ভাৱনা আছে আৰু ইয়াৰ কাৰণে কিছুমান যন্ত্ৰ আছে যেনে আমাৰ কোৱা হৈছে যে কিছুমান ঘূৰ্ণীবতাহৰ গতি বেগৰ কথাটো দি দিয়ে দুটিটো যে ইমান কিলোমিটাৰ বেগত আহিছে বা কি কৈছে তেওঁলোকে এইটো অনুমানত কৰা বুলি ভাবা নেকি তোমালোকে বা এনে আন্দাজত কোৱা বুলি ভৱা নেকি যে এখন গাড়ী এখন চলি গল ষাঠি কিলোমিটাৰ বেগত গৈ আছে বা আশি কিলোমিটাৰ বেগত গৈ আছে কিন্তু বতাহৰ দুটি জোখা কিছুমান যন্ত্ৰ আছে এনে বতাহৰ দুটি জোখা যন্ত্ৰটোৰ নাম হৈছে এনিম'মিটাৰ এইটো যন্ত্ৰৰ দ্বাৰা বতাহত দুটি জুখিব পাৰি যে এই আমাৰ বতাহটো কিমান জোৰত বৈ আছে এই যন্ত্ৰটোৰ দ্বাৰা তাত মিটাৰ আছে মিটাৰত ওলাই থাকে যে আমি যদি বতাহ দিয়ে যে পাঁচ কিলোমিটাৰ বেগত বৈছে নে দহ কিলোমিটাৰ নে এশ কিলোমিটাৰ বেগত বৈছে সেইটোৰ পৰা এইটো গম পাব পাৰি এনেধৰণৰ কিছুমান এই কৃত্ৰিম উপগ্ৰহৰ ৰাডাৰৰ পৰা আমাক চৰকাৰে আগতীয়াকৈ বতৰা দিয়ে যে ঘূৰ্ণী বত্তাহৰ কাৰ্যকৰী সুৰক্ষা ব্যৱস্থা ঘূৰ্ণী বতাহ আগজাননী আৰু সতৰ্ক সেৱা যাৰ কাৰণে আমাক কিছুমান সেৱা আছে চৰকাৰী সেৱা যে তাৰ কাৰণে সাজু হবলৈ পাৰে মানুহবিলাকে যে ঘূৰ্ণী বতাহৰ আগজাননী যদি দিয়ে তাৰ কাৰণে চৰকাৰৰ কিছুমান বিভাগ আছে সেই বিভাগৰ মানুহে আগতীয়াকে সাজু হব পাৰে যদি এই ধৰণৰ কিছুমান উপায় হয় অমংগল হয় তাক বিপদৰ আগজাননী হয় সেইখিনি মানুহ কেনেকে উদ্ধাৰ কৰিব পাৰে কি ইয়াৰ কাৰণে চৰকাৰী বিভাগ আছে বন্দৰ প্ৰশাসন আছে আৰু বিশেষকৈ এই ঘূৰ্ণী বতাহৰ কাৰণে আটাইতকৈ ক্ষতি সাধন কৰা কামটো হৈছে মাছমৰীয়াসকল সাগৰত মাছমৰীয়াসকলে মাছ মৰিবলৈ যায় তেওঁলোকে সৰু নাও ব্যৱহাৰ কৰিব পাৰে ডাঙৰ নাও ব্যৱহাৰ কৰিব পাৰে আৰু সাগৰতে সাধাৰণতে ঘূৰ্ণী বতাহৰ প্ৰভাৱটো বেছিকে পৰে এই ঘূৰ্ণী বতাহৰ প্ৰভাৱৰ কাৰণে প্ৰত্যেক বছৰে বহু মাছমৰীয়া মৃত্যুমুখত পৰে চৰকাৰে সেইকাৰণে আগ ধৰিয়েই যদি এই ঘূৰ্ণী বতাহৰ কথাটো গম পায় তেতিয়াহলে তেওঁলোকে সাধাৰণতে উপকূল অঞ্চলত মাইক যোগে ঘোষণা কৰে যে আপোনালোকৰ চৌবিশ ঘণ্টাৰ ভিতৰত ঘূৰ্ণী বতাহ আহি আছে দুশ বা দুশ পঞ্চাশ কিলোমিটাৰ বেগত আপোনালোকক সকলোকে অনুৰোধ কৰা হল যাতে আপোনালোকে মাছ মাৰিবলৈ নাযায় নহলে আপোনালোকে বিপদত পৰিব গতিকে এই ঘূৰ্ণী বতাহৰ কাৰণে নাও জাহাজ সকলো ডুবি যাব পাৰে আৰু মানুহৰ মৃত্যু মুখত পৰিব পাৰে আৰু অকল এইটোৱে নহয় তাৰ কাৰণে কি কৰে চৰকাৰে এই ঘূৰ্ণী বতাহটো যে আহিব তাৰ কাৰণে যে ৰাইজক সাজু কৰি দিয়াই নহয় তাৰ কাৰণে চৰকাৰে আগতে কিছুমান আহিব পাতি থৈ দিয়ে বা কিবা কিবি কৰে যাতে তাৰ নহয় যাতে এই ঘটনাটো ঘটিলে তাৰ ওপৰত যিবিলাক মানুহৰ ক্ষতি হব সেইবিলাকৰ পৰা উদ্ধাৰ কেনেকে পাব পাৰিব সুৰক্ষা লব পাৰিব এই ধৰণৰ আৰু ই ঘূৰ্ণী বতাহৰ কাৰণে অকল সৰু ল'ৰা ছোৱালী বিলাকৰ বা এইবিলাকৰ জৰিয়তে কিছুমান জনসাধাৰণ কৰ্তব্য আছে যে দূৰদৰ্শন ৰেডিঅ' বা বাতৰি কাকতৰ জৰিয়তে প্ৰচাৰিত সতৰ্কভাৱে অৱজ্ঞ কৰা অনুচিত তেওঁলোকে টিভিত ৰেডিঅ'ত বাতৰি কাকতত কোৱা হৈছে যে এনেকুৱা এনেকুৱা অঞ্চললৈকে নাযাব আপোনালোকে সাগৰত মাছ মাৰিব নাযাব বা নদীত মাছ মাৰিব নাযাব সেইবিলাক শুনাই এইবিলাক অৱজ্ঞা কৰিব নালাগে আৰু আখৰে আখৰে পালন কৰিব লাগে আমি ঘৰৰ ঘৰৰ আৱশ্যকীয় সাখনত ঘৰচীয়া প্ৰাণী যান সুৰক্ষিত আৰু স্থানান্তৰ প্ৰয়োজনীয় ব্যৱস্থা কৰা উচিত আমি সাধাৰণতে ঘৰচীয়া প্ৰাণীবিলাক গৰু ছাগলী এইবিলাক পথাৰত নি এৰি দিয়া হয় কিবা হয় যদি ধৰ্মী বতাহৰ এইটো আগজান হয় তেতিয়াহ'লে সেই জন্তুবিলাক সুৰক্ষিত স্থানত বান্ধি থব লাগে তাক কেতিয়াও বাহিৰলৈকে নিব নালাগে নহলে সেই জন্তুবিলাকৰ ধৰ্মী বতাহৰ ফলত মৃত্যু ঘটিব ক্ষতিসাধন হব আৰু আৰক্ষী

এইবিলাক দুৰ্যোগ হবৰ কাৰণে খলৰ পৰা আমি ৰক্ষা পাবৰ কাৰণে এই ঘূৰ্ণী বতাহৰ এতিয়া আমাৰ বৰষুণ পৰি আছে কোনো কথা নাই বাৰু বৰষুণে পৰি আছে কিন্তু ইয়াৰ ফলত আমি বাতৰি টিভিত পাই আছো বিভিন্ন ধৰণৰ বানপানীৰ সৃষ্টি হৈ আছে কিবা হৈ আছে বানপানীৰ লগতে যদি এই ঘূৰ্ণী বতাহটো আহে হলে আমাৰ আৰু যথেষ্ট পৰিমাণে ক্ষতি হব পাৰে আৰু ঘূৰ্ণী বতাহ এই অঞ্চলত কিছুমান অঞ্চল আছে যিবিলাক অঞ্চলত সাৰাহাতে ঘূৰ্ণী বতাহ প্ৰায়ে ঘটে যেনে আহ বাংলাদেশৰ অঞ্চলটো বংগোপসাগৰৰ ওচৰত সেই অঞ্চলত প্ৰায়েই ঘূৰ্ণী বতাহ দেখা পোৱা যায় বা কিবা সেনেকুৱা নিচিনা কিছুমান অঞ্চল আছে উপকূল অঞ্চল আছে সেইবিলাক অঞ্চলত প্ৰায়বিলাকৰ সৃষ্টি হয় এইবিলাকৰ পৰা সুৰক্ষা হোৱাৰ কাৰণে কেনেকুৱা কৰিব লাগে নাখাবা জৰুৰী অৱস্থাৰে আমি কেতিয়াও খাব নালাগে আমি মানুহে পিয়াহত যথেষ্ট পৰিমানে বেয়া ঠাইৰ পৰা কিছুমান লেতেৰা দূষিত পানী খাই আমি পিয়াহত নমৰিলেও আমি দূষিত পানী খাই আমাৰ যথেষ্ট ক্ষতি সাধন হব পাৰে

হলে আকৌ সেই বস্তুটো হোৱাৰ সম্ভাৱনা থাকে আৰু অসমত এই বাৰিষা কালত প্ৰায় উদ্ধাৰকাৰী দল যিবিলাক মানুহে উদ্ধাৰ কৰিব আহে সেই মানুহবিলাকক কেতিয়াও দিগদাৰ কৰিব নালাগে বেতিবস্ত কৰিব নালাগে আৰু ওচৰ চুবুৰীয়া বন্ধুবৰ্গ আমি সহায় আগবঢ়াব লাগে এইখিনি ঘূৰ্ণী বতাহৰ ক্ষেত্ৰত ধুমুহাৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতা এইখিনি যদি তোমালোকে প্ৰত্যেকেই তেতিয়াহ'লে নিশ্চয় আমি ঘূৰ্ণী বতাহৰ পৰা সকলোৱে ৰক্ষা পাব পাৰিম এতিয়া আমি তোমালোকে এই পাঠটোৰ পৰা কি কি শিকিলা তাৰে অকণমান আকৌ পুনৰ আলোচনা কৰিবলৈ আগবাঢ়িছো প্ৰথমটো এক নম্বৰতে আমাৰ চৌপাশৰ বায়ু চাপ প্ৰয়োগ কৰে আমাৰ পৃথিৱী পৃথিৱীত বায়ু আছে এই বায়ুৱে আমাক চাৰিওফালৰ পৰা এটা চাপ দি আছে এই বিষয়ে তোমালোকে ওপৰৰ ক্লাছত আকৌ গলে তোমালোকে পাবা যে আমাক প্ৰতি বৰ্গ চেণ্টিমিটাৰত আমাৰ বায়ুৱে কিমান চাপ দি থাকিলহেঁতেন আমাক শৰীৰটোক চাৰিওফালৰ পৰা বায়ুমণ্ডলে ইমান চাপ দি আছে কিন্তু আমি চেপেটা হৈ নাযাওঁ কিয় এনেধৰণৰ কিবা এটা প্ৰশ্ন তোমালোকৰ মনত জাগিব পাৰে আমাক গোটেই মানুহটোক আমাক চেপেটা কৰি দিলেহেঁতেন বায়ুমণ্ডলে যদিহে আমাৰ শৰীৰৰ ভিতৰত আমাৰ বায়ু নাথাকিলেহেঁতেন আমাৰ বায়ুমণ্ডলত বায়ু আছে আমাৰ শৰীৰটোৰ ভিতৰত আমাৰ বায়ু আছে সেই বায়ু আমাক ৰক্ষা কৰি আছে যদি আমাৰ শৰীৰটোৰ ভিতৰত আমাৰ বায়ু নাথাকিলেহেঁতেন তেতিয়াহ'লে আমাৰ বাহিৰত থকা বায়ুমণ্ডলৰ চাপে আমাক একেবাৰে চেপেটা কৰি পেলালেহেতেন দুই নম্বৰতে তোমালোকক কোৱা হৈছে বায়ু তাপ পালে প্ৰসাৰিত আৰু শীতল হলে সংকুচিত হয় বায়ুৰ এইটো এটা ধৰ্ম এইটো তোমালোকে বিজ্ঞানত সদায় পাবা আৰু আগলৈকেও তোমালোকে সদায় এইটো কথা মনত ৰাখিবলৈ চেষ্টা কৰিবা বায়ু টাপ পালে প্ৰসাৰিত মানে বহলি যায় আৰু শীতল হলে সংকুচিত হয় আৰু যেতিয়া ঠাণ্ডা হয় বায়ু তেতিয়া কোচ খাই যায় তিন নম্বৰতে তোমালোকক কোৱা হৈছে গৰম বায়ু উদ্ধগামী হয় আনহাতে তুলনাবায়কভাৱে শীতল বায়ু ভূসায় উদুগামী হয় গৰম বায়ু উৰ্ধগামী হয় গৰম বায়ু সাধাৰণতে পাতল হয় আৰু গৰম পাতল হলে বায়ু এটা ঠাইত নাথাকে সি তললৈ নাথাকে শাৰী উদ্ধগামী হয় আৰু শীতল বায়ু ঠাণ্ডা বায়ু সি তাৰ ওজনটো বেছি আৰু সি সদায় উদুগামী হয় তললৈকেহে আহে চাৰি নম্বৰটো গৰম বায়ু উদ্ধগামী হলে সেই ঠাইৰ বায়ুৰ চাপ কমে আৰু সেই ঠাইলৈ শীতল বায়ু বৈ আহে বায়ু যেতিয়া গৰম হয় গৰম হলে সেই ঠাইত বায়ুৰ চাপ কমি যায় আগৰ একবাৰ আগতে কৈছো মই তথাপিতো আকৌ তোমালোকক এই কথাটো উনুকিয়াই দিছো যে বায়ু গৰম হলে উদ্ধগামী বায়ুৰ লগত গৰম বায়ুৰ লগত উষ্ণতাৰ বৃদ্ধিৰ লগত বায়ুৰ চাপৰ এটা সম্পৰ্ক আছে বায়ুৰ চাপ উষ্ণতা বৃদ্ধি হলে বায়ুৰ চাপ কমে বায়ুৰ চাপ বৃদ্ধি হলে উষ্ণতা আকৌ বায়ুৰ চাপ বাঢ়িলে উষ্ণতা কমে গতিকে ওলটা আকৌ যেতিয়া চাপ কমে সেই ঠাইলৈ শীতল বায়ুৰ বৈ বৈ আহে আকৌ তোমালোকক এটা সৰু প্ৰশ্ন যদি কৰা হয় যে বতাহ তাক বুলি বহুত লিখিবল তোমালোকে দৰকাৰ নহয় এই কথাটো গতিপাতপ্ৰাপ্ত বায়ুকে বতাহ বোলে হয় যেতিয়া বায়ু সি গতি প্ৰদান কৰে এটা ঠাইত ৰখি নাথাকি যেতিয়া বতাহ এটা ঠাইলৈকে যায় তেতিয়া সি বতাহ বুলি কয় আমি গৰমত ফেনখন চলাওঁ যেতিয়া আমি গৰমত ৰব নোৱাৰো তেতিয়া ফেনৰ চিজটো দিয়াৰ লগে লগে ফেনখনে এটা বায়ু বতি প্ৰদান কৰে আৰু ব বতাহখিনি আমাৰ জোৰকৈ আমাৰ তললৈকে ঠেলি দিয়ে যাৰ ফলত আমি ঠাণ্ডা অনুভৱ কৰো অৰ্থাৎ তাৰ তাত থকা আমাৰ চাৰিওফালে থকা আমাৰ থকা গৰম বায়ুখিনি ফেনখনে আচলতে জোৰকৈ গৰম বায়ুখিনি ঠেলি দি ঠাণ্ডা বায়ু তললৈকে পঠিয়াই দিয়ে যাৰ কাৰণে আমি আচলতে ঠাণ্ডা অনুভৱ কৰো গতিকে গতিপ্ৰাপ্ত বায়ুক বতাহ বোলা হয় বতাহ তেতিয়াহে সৃষ্টি হয় যেতিয়া বায়ুখিনি গতিপ্ৰাপ্ত হয় বতাহ বলে বতাহ এনেই নবলে বতাহ স্বয়ংক্ৰিয় ভাৱে বলা বস্তু নহয় স্বয়ং বতাহ বলাৰ কাৰণটো হৈছে উষ্ণতাৰ তাৰাত যেতিয়া গৰম ঠাণ্ডা এনেকুৱা ধৰণৰ কিছুমান ঘটনা ঘটে তেতিয়াই সাধাৰণতে বতাহ বলে যে বা এটা গৰম অঞ্চলৰ বায়ু গৰম হব ওপৰলৈকে উৰি গুচি যাব বায়ুৰ চাপ কমিব গুচি যাব ওচৰৰ পৰা ঠাণ্ডা বায়ু সেই অঞ্চললৈকে আহিব তেতিয়াহ'লে আমাৰ বায়ুখিনি চলাচল কৰিব তেতিয়া আমাৰ বতাহৰ সৃষ্টি হব তাৰ পিছতে আমি বাষ্প কঢ়িয়াই অনা বতাহে বৰষুণ দিয়ে এনে আমাৰ বতাহ বেলেগ আৰু বৰষুণ দিয়াৰ কথাটো বেলেগ যে আমি আচলতে বৰষুণ আমাক বতাহেই লৈ আহে যে আমাৰ এতিয়া বৰ্তমান মৌচুমী বতাহৰ কাৰণে আমি বৰষুণ পাই আছো গতিকে এই পানী যিবিলাক বতাহে কঢ়িয়াই লৈ আহে যাৰ কাৰণে আমি বৰষুণ পাইছো আকৌ তাৰ পিছতে ঘূৰ্ণী বতাহৰ কথাটো কৈছো, যে ঘূৰ্ণী বতাহ কেনেকুৱা, তীব্ৰ গতি সম্পন্ন বতাহ আৰু বায়ু চাপৰ পাৰ্থক্য়ত ঘূৰ্ণী বতাহৰ জন্ম দিব পাৰে। ধুমুহাৰ কথাটো বেলেগ, ঘূৰ্ণী বতাহটো বেলেগ। কৈছোৱেই, ধুমুহাটো এনেই ধুমুহা, কিন্তু ঘূৰ্ণী বতাহটো হৈছে যিটো বতাহ ঘূৰি ঘূৰি যায়। মই অলপ আগতে তোমালোকক গোটেইখিনি বুজাইছিলো। গতিকে তীব্ৰ গতিসম্পন্ন বতাহ আৰু চাপৰ পাৰ্থক্য বায়ুৰ চাপ কমি যায় নিম্ন চাপ ওচৰৰ ঠাইৰ পৰা ঠাণ্ডা বতাহ আহিবলৈ ধৰে বাৰে বাৰে আহি থকাৰ কাৰণে এটা সাংঘাটিক নিম্ন চাপৰ সৃষ্টি হয় যাৰ ফলত ঘূৰ্ণী বতাহৰ সৃষ্টি হয় তাৰপিছত তোমালোকক কোৱা হৈছে যে আমি ঘূৰ্ণী বতাহৰ আগজাননী আমি কেনেদৰে পাম বৰ্তমান কৃত্ৰিম উপগ্ৰহ আৰু ৰাডাৰৰ দৰে কিছুমান উন্নত প্ৰযুক্তি ঘূৰ্ণী বতাহান ৰখাটো সহজ কাৰ্য হৈছিল কৃত্ৰিম উপগ্ৰহ হৈছে মহাকাশত থকা বস্তু যিবিলাক মানুহ বিজ্ঞানীসকলে মহাকাশৰ কৃত্ৰিম উপায়েৰে তাক মহাকাশত পঠিয়াই দিয়ে এই পৰিৱেশ বতৰৰ কাৰণে পঠিওৱা কৃত্ৰিম উপগ্ৰহ সেইবিলাকে আমাৰ বতৰৰ খতিয়ান দিয়ে ৰাডাৰ হৈছে আমাৰ পৃথিৱীত কিছুমান নিৰ্দিষ্ট ঠাই কিছুমানত বিজ্ঞানীসকলে কিছুমান যন্ত্ৰ থৈ দিয়ে সেই যন্ত্ৰ বিলাকে আমাৰ বতৰৰ বতৰা সংগ্ৰহ কৰি তাৰ আগজাননী আমাক দিব পাৰে যাৰ পৰা আমি ঘূৰ্ণী বতাহ অহাৰ কথাটো আমি আগে ভাগে ক'ব পাৰো ইয়াৰ কোৱাৰ ফলত আমি তাৰ দ্বাৰা আগে লোকে সাজু হ'বও পাৰো তাৰপিছত কোৱা হৈছে স্বাৱলম্বনে সৰ্বোত্তম প্ৰথা সম্ভৱ্য ঘূৰ্ণী বতাহ ৰক্ষা আগতীয়াকৈ যথাযথ পৰিকল্পনা সাজু হৈ থকা উচিত যে অকল ঘূৰ্ণী বতাহৰ কাৰণে কেনেকুৱা চৰকাৰে যদি কোৱা হৈছে যে কিবা এটা জাননী দিছে যে উম বাৰ ঘণ্টাৰ ভিতৰত ঘূৰ্ণী বতাহ আহি আছে অমুক অমুক অঞ্চলত যদি কৈ দিয়ে সেই অঞ্চলৰ মানুহখিনি অকল চৰকাৰক আশা কৰি নাথাকে নিজে যদি এই বিষয়ে সজাগ হয় গতিকে তেতিয়াহলে আমি যিমান ক্ষতি হব পৰা সম্ভাৱনা থাকে তাৰ পৰা আমি ৰক্ষা পাব পাৰো এইটো এটা কথা আৰু এইখিনি তোমালোকক আকৌ পুনৰাই আলোচনাটো কৰিলো গতিকে এইখিনিৰ পৰা তোমালোকে নিশ্চয় বুজি পালা যে এই পাঠটো বতাহ ধুমুহা আৰু ঘূৰ্ণী বতাহ নো কি গতিকে ইয়াৰ ফলত আমাৰ কি কি হয় বা ইয়াৰ ফলত আমাৰ যদি ক্ষতি হয় আমি ইয়াৰ পৰা কেনেদৰে ৰক্ষা পাব আহ পাৰো এতিয়া ইয়াত তোমালোকৰ অকণমান থল এটা আভাস দিবলৈ উষ্ণতাৰ পাৰ্থক্য হয় গৰম ঠাণ্ডা তেতিয়াই সাধাৰণতে কি হয় দুই নম্বৰটো হ'ব ধৰে বায়ুত পৰিচালনৰ সূত্ৰপাত হয় পৰিচালন মানে পৰিচালন কাককৈ যেতিয়া কোনোবা এটা বস্তু এঠাইৰ পৰা হাং চাৰ ঠাইলৈকে গতি কৰে কিন্তু গতিটো কি যদি তাত কিবা এটা বস্তু কঢ়িয়াই লৈ যায় গতিকে বায়ুয়ে পৰিচালন কৰে এটাৰ পৰা আন ঠাইলৈকে যায় দুই নম্বৰ কোৱা হৈছে যে তিনি নম্বৰ কৈছো কি গৰম বায়ু ওপৰলৈকে উঠি যায় ফলত এটা নিম্নচাপ অঞ্চলৰ সৃষ্টি হয় যে এতিয়া গৰম বায়ু খিনি ওপৰলৈকে উঠি যায় আকৌ তাত এটা নিম্ন চাপ অঞ্চলৰ সৃষ্টি হয় চাৰি নম্বৰ কোৱা হৈছে শীতল বা বায়ু নিম্নফা অঞ্চললৈ ববলৈ আৰম্ভ কৰে গতিকে ঠাণ্ডা বায়ু সেই নিম্নচাপ অঞ্চললৈকে ববলৈ আৰম্ভ কৰে তাৰপিছত গৰম বায়ু ওপৰলৈ শীতল হয় আৰু পানীৰ বাষ্্পই ঘনীভূত হৈ মেঘৰ গতন হয় এই গৰম বায়ুখিনিত কি থাকে গৰম বায়ুখিনিত আহ পানীৰ বাষ্্প লগ হৈ থাকে এই পানীৰ বাষ্্প লগ হৈ থাকে ই ওপৰলৈকে উঠি যায় আৰু ওপৰলৈ গ'লে সি শীতল হয় শীতল হৈ জলীয় বাস্পৰ ওপৰত মেঘৰ ওপৰত থাকে ইয়াত মেঘৰ গঠন হয় গৰম বায়ুৰ ওপৰলৈ শীতল হয় পানীৰ বাষ্প ঘনীভূত হৈ মেঘৰ গঠন হয় তাৰপিছত মেঘত থকা ডাঙৰ টোপালবোৰ বৰষুণ শিল বৰষুণ বা হিম হিচাপে ভূ ভূপতিত হয় সেইটো তিনিটা বস্তুৰ কথা কোৱা হৈছে যে মেঘত থকা জলীয় বাষ্পই কি কি ঘট সৃষ্টি এনেকুৱা ধৰণৰ যদি প্রশ্ন এটা তোমালোকে কব পাৰিবা কি কি ঘটনা ঘটে মেঘত আমি জলীয় পাব পাৰো বৰষুণ পাব পাৰো শিল বৰষুণ পাব পাৰো হিম হিচাপে ভূপতিত হয় আহ বেছি ঠাণ্ডা দেশ ঠান্ডা দেশবিলাকত সাধাৰণতে বৰষুণ বিলাক তুলাৰ দৰে হৈ হিম বৰষুণ পৰা বুলি কোৱা হয় আমাৰ ভাৰতবৰ্ষত সাধাৰণতে সেনেকুৱা কম অঞ্চলে আছে যদিও কিছুমান পৃথিৱী অঞ্চল আছে চাইবেৰিয়া তুষাৰ ৰাছিয়াৰ কিছুমান অঞ্চল আছে এনেকুৱা ধৰণৰ অঞ্চল কিছুমান তেনেকে হিম বৰষুণ হয় তাৰপিছত উদৌগ্ৰামী বৰষুণৰ টোপাল আৰু উদ্ধি ঢেৰেকুনৰ সৈতে ধুমুহাৰ সৃষ্টি হয় এই যিবিলাক বৰষুণৰ টোপাল আৰু উদ্ধি ঢেৰেকুণে ধুমুহাৰ বিজুলী ঢেৰেকুণি কিহৰ কাৰণে সৃষ্টি হয় তোমালোকৰ আৰু পাঠ আছে বা এইটো পাঠ আছে ইয়াত তোমালোকে চাব পাৰিবা ইয়াত আহ দুখন মেঘৰ সৃষ্টিৰ কাৰণে তোমালোকৰ হব পাৰে আৰু বতৰৰ কিছুমানকৈ ধুমুহাৰ গতিৰ সৃষ্টি হব পাৰে এইখিনি তোমালোকক কোৱা হৈছে তাৰপিছত তোমালোকৰ কিছুমান প্ৰশ্ন দিয়া হৈছে প্ৰশ্ন বিলাক চাই লোৱা মই ইয়াত চৈধ্যটা প্ৰশ্ন দিছো এই চৈধ্যটা প্ৰশ্ন তোমালোকে ঘৰত কৰিবৰ কাৰণে চেষ্টা কৰিবা বতাহ কাক বোলে এক নম্বৰতে দুই নম্বৰ বায়ু যে চাপ দিয়ে তাৰ এটা ক্ৰমান্বতাহৰ বায়ু চাপ কি হয় বায়ুৰ উচ্চ চাপ অঞ্চলৰ পৰা কোন অঞ্চললৈকে যায় ইংৰাজী শব্দ মনচুন কৰ পৰা আহিছে মৌচুমী বতাহে কি কঢ়িয়াই আৰু তাৰ বাবে কি হয় বিজুলী ঢেৰে কোনেৰে কেনেদৰে ধুমুহাৰ সৃষ্টি হয় আঠ নম্বৰ প্ৰশ্ন ঘূৰ্ণী বতাহৰ সৃষ্টি কেনেদৰে হয় নম্বৰ ধুমুহাৰ চকু কাক কোৱা হয় দহ নম্বৰ ঘূৰ্ণী বতাহৰ ধ্বংসলীলাসমূহত বৰ্ণনা দিয়া এঘাৰ নম্বৰ ঘূৰ্ণী বতাহক আমেৰিকা ফিলিপাইনছ আৰু জাপানক কি কি বুলি জনা যায় বাৰ নম্বৰ টৰ্নেডো কি তেৰ নম্বৰ ঘূৰ্ণী বতাহৰ সুৰক্ষা ব্যৱস্থা কেনেদৰে লবা চৈধ্য নম্বৰ বতাহৰ দুটি জোখা যন্ত্ৰটোৰ নাম কি এইখিনি হৈছে তোমালোকৰ প্ৰশ্ন তোমালোক আশা করো পৰা যথেষ্টখিনি বতাহ ধুমুহার ঘূর্ণী বতর পাঠ বিষয়ে জানিব পাৰিছা এই পাঠটির পৰা তোমালোকে নিশ্চয় জ্ঞান অর্ন কৰিছা আৰু প্ৰশ্নবিলাক বিলাক তোমালে ঘৰত চেষ্টা কৰিবা এইখিনি কৈ কয় মোৰ আজিৰ এই পাঠটো ইমানতে সামরিছি